নমস্কাৰ ভিউয়ার্স, নমস্কাৰ ভিউয়ার্স। আজি আমি গুৱাহাটীলৈ আহিছোঁ, মানে নগাঁৱৰ পৰা গুৱাহাটীলৈ আহিছোঁ। নগাঁৱৰ পৰা গুৱাহাটীলৈ আহোঁতে ৰাস্তাত আমি যেতিয়া এনাৰেল পেট্ৰল পাম্পত পেট্ৰল ভৰাইছিলোঁ, গাড়ীখন আমাৰ খুব ধুনীয়াকৈ ধুই দিলে আৰু বিৰাট ভাল লাগিলে। সেইটো সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এতিয়ালৈকে ঘৰত যোৱাই নাই, মানে ওপৰত উঠাই নাই, তথাপি ভাবিলোঁ নাই ঠিক আছে, প্ৰথমতে ভিডিঅ'টো আপলোড কৰি লওঁ, তাৰপিছতহে ওপৰলৈ মানে তাৰপিছতহে বাকী কাম কৰিম আৰু। আমি এতিয়া এনাৰেলৰ পেট্ৰল পাম্পত পেট্ৰল ভৰালোঁ। আমি গুৱাহাটীলৈ আহি আছিলোঁ আৰু ইয়াতে এটা খুব সুন্দৰ সুবিধা কৰি দিছে ক'ভিডৰ পিছত। এতিয়া ইয়াত কাৰবিলাক ৱাশ্ব কৰে, মানে যোনে গাড়ী লৈ পেলাই আহে গাড়ীবিলাক ৱাশ্ব কৰি পেলাই খুব ভালকৈ চাফা কৰি দিয়ে। আৰু এই ছিষ্টেমটো মই আগতো পাইছোঁ, কিন্তু সময়ৰ অভাৱৰ কাৰণে এইটো দেখাব পৰা নাছিলোঁ। এবাৰ দেখুৱাইছোঁ আৰু খুব ভাল লাগিছে এনেকৈ দেখুৱাই পেলাই। তো এয়া আপোনালোকে দেখিছে, ইয়াৰ পৰা এনেকৈ পেলাই পানীখিনি ওলায়। ইয়াতে কিছুমান এইবিলাক পইণ্ট আছে, এই পইণ্টৰ পৰাই পানীবিলাক ওলাই পেলাই গাড়ীখন ৱাশ্ব কৰে। এই যে ব্লু কালাৰ কাপোৰ পিন্ধি আছে ল'ৰাজন দেখিছে, এওঁলোক আৰু এওঁলোকৰ ষ্টাফ আৰু আছে, এওঁলোকে এনেকৈ পেলাই গাড়ীবিলাক চাফা কৰি দিয়ে। আপোনালোকো আহিব পাৰে এই এনআৰএলৰ এনেকৈ এই পেট্ৰল পাম্পতে। আহিলে আপোনালোকে তেল ভৰোৱাৰ পিছত, ক'ভিডৰ পিছত এইটো ষ্টাৰ্ট হৈছে, ভাইটি এইটো ক'ভিডৰ পিছত ষ্টাৰ্ট হৈছে নহয়নে? আৰু প্ৰত্যেকখন গাড়ী যোনবিলাক আহে সকলোকে কৰি দিয়ানে? আচ্ছা, তোমাৰ নামটো কৈ দিয়াচোন, কিমান দিনৰ পৰা কৰি আছা? এক বছৰ হৈ গ'ল। তোমাৰ ঘৰ অসমতে? বিহাৰ। অসমীয়া শিকি গৈছা? আচ্ছা ঠিক আছে। আৰু মই অলপ আগতে দেখিলোঁ ইয়াতে তোমালোকে শ্বেম্পু দি পেলাইও গাড়ীবিলাক ধুই দিয়া, সেইটো মানে কেনেকৈ কৰা? শ্বেম্পু দিলে মাৰি দিওঁ, এক্সট্ৰা কিবা কিবি দি দিয়ে, এক্সট্ৰা টিপ দি দিয়ে মানে। আৰু নহ'লে এনেকৈ পানী দি পেলাই কৰি দিয়া? এইটো ইয়াত এনেই কিমান দিনৰ পৰা হৈ আছে? ছয় বছৰমান হৈ আছে। আচ্ছা ঠিক আছে। এয়া দেখিছে আপোনালোকে পানীবিলাক আহিছে, পানী গাড়ীখন যোৱাৰ লগে লগে পানীটো তেওঁলোকে বন্ধও কৰি দিয়া যাতে পানী ৱেষ্ট নহয়। আৰু এতিয়া কিউট আৰু এখন গাড়ী লাগি আছে, এই গাড়ীখন আহিলে এইখন গাড়ীও হয়তো তেওঁলোকে ধুই দিব। এতিয়া ঠাণ্ডাৰ বতৰ, প্ৰাকৃতিক সৌন্দৰ্যও ইমান ধুনীয়া হৈ পৰিছে। এফালে যোৰাবাটত ইয়াত এতিয়া আমি য'ত আছোঁ তাতে আপোনাৰ এয়া চাৰিওফালে কুঁৱলী পৰি আছে। গাড়ী ধোৱা হৈ গৈছে আমাৰ, এতিয়া গাড়ীখন মুচি আছে। খুব সুন্দৰভাৱে মুচি দিয়ে গাড়ীৰ ভিতৰত। সেয়া বেলি বহি আছে, দেখা নাপাব, পানী আছে। এনেকৈ পেলাই ৱাইপাৰ দি পেলাই গাড়ীখন চাফা কৰি দিয়ে, কাৰণ সকলোকে পূৰা গোটেই গাড়ীখন কাপোৰ দি মুচি চাফা কৰি দিয়াটো সম্ভৱ নহয়, সেইকাৰণে তেওঁলোকে এনেকৈ পেলাই গাড়ীখন চাফা কৰি দিয়ে। আচ্ছা, আপুনি ইয়াত কিমান দিন ধৰি কাম কৰি আছে? আৰু এই গাড়ী ধোৱা কামটো কৰা সাত বছৰে হ'ল ন? গাড়ীটো আগতে ইয়াত নুধুৱে? প্ৰথম মাজতে হেৰি বন্ধ আছিল, তাৰপিছত ক'ভিডৰ পিছত ষ্টাৰ্ট কৰিছে নেকি? আকৌ ছেনিটাইজ ইউজ কৰিছে নহয়, মানে এনেই সাত বছৰৰ পৰা ইয়াত গাড়ী ধুই থাকেনে? সাত বছৰৰ পৰা ধুই থাকে? আচ্ছা, মই গম নাপাইছিলোঁ। এনিৱে এইটো আচ্ছা ঠিক আছে। থেংক ইউ। আপোনাৰ নাম কি? টেক বাহাদুৰ। আচ্ছা, মই আগতে জনা নাছিলোঁ ইয়াত এইটো ব্যৱস্থা আছে বুলি, কাৰণ সদায় আমি অহা যোৱা কৰোঁতে অলপ সময়ৰ নাটনি থাকে। কিন্তু আজি এইবাৰ মই থাৰ্ড টাইম হ'ল এনেকৈ পেলাই গাড়ী চাফা কৰা। তেওঁলোকৰ সেইখিনি প্ৰথমতে ৱাইপাৰ দি গুচাই ল'লে পানীখিনি, ইয়াৰ পিছত এতিয়া কাপোৰ দি পেলাইও তেওঁলোকে মুচি আছে। এইটো এটা ফ্ৰী ছাৰ্ভিচ দিয়া তেওঁলোকে, আৰু খুব সুন্দৰ ছাৰ্ভিচ, খুব ভাল লাগে। এনেকৈ
থেকে পেলায় গাড়িখন রাস্তা আহোঁতে বহুত ধূলি চুলি লাগে আপনাদের সকলে জানে। তো এই ধূলি চুলি লাগার পিছত সাফা গাড়ি এখন উঠি ইমান ভাল লাগে, নহয়নে বাৰু? গাড়ি রেডি, এতিয়া হৈ গৈছে। ওয়াও, গ্রেট, থ্যাংক ইউ। এই মই গাড়িত বহিলো আর এয়া আমার যাত্রা আকো আমি আরম্ভ করিলো। আজিকালি এই ভিডিওটো বনালো আপনাদের দেখাবর কারণে যে ইমান সুন্দরক গাড়িখন ধুই দিলে আর একটা ফ্রি সার্ভিস। এই ঠান্ডাত আমি গরম কাপড় পিঁধি তত নাপাও, এনেকা সময় ঠান্ডাত রাতেপা এই কামটো করে দিয়ে। তো এইটো কারণে খুব ভাল লাগিলে আর আপনার ভাবিল আপনার শেয়ার করো। থ্যাংকস টু এনআরএল, এনআরএল এই সুবিধা দিয়ার বাবে। সো ভেরি গুড মর্নিং টু এভরিওয়ান। আমার চ্যানেলটি লাইক করব, শেয়ার করব, কমেন্ট করব আর সাবস্ক্রাইব করব না পাহরিব। ভিউয়ার্স, ভিডিওটো চাই কেনে পালে জানাবলৈ নাপাহৰিব। তো ভিডিওটো যদি চাই ভাল পায় তেতিয়াহলে লাইক, শেয়ার, কমেন্ট করব। তো আজিলৈ আহোঁ, বাই বাই।